এইফালে আকৌ বিহুতলিত মেলাও আহিছে পূজাৰ কাৰণে আহিছে চাগে মই চশমা কিনিম বুলি আহিছোঁ ৰে হেল্ল' এভৰিৱান মই নতুন এটি ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ আজি হৈছে দুৰ্গা পূজা ফাৰ্ষ্ট ডে আমি আহিছিলোঁ দুৰ্গা মাৰ ওচৰত বন্তি জ্বলাবলৈ বন্তি জ্বলাই সেৱা চেৱা কৰিলোঁ পজ্জল খালোঁ ফুলোঁ ভি মাৰ্ট খুলিছে নতুনকৈ তো ভি মাৰ্টত মই অহা নাই সেইকাৰণে ভাবিলোঁ এপাক আহোঁ তো এতিয়া পাইছে 12টা দিনৰ 12টা দুপৰীয়া 12টা তো এতিয়া চাই লওঁ ভি মাৰ্টত ভাল লাগিছে চাই পিনি তো আপোনালোককো দেখাম সম্পূৰ্ণ ভিডিঅ'টো চাই দিব আৰু যিসকলে গম পোৱা নাই ভি মাৰ্ট খুলিছে বুলি আহিব পাৰিব মুঠতে আমাৰ দৰে পূজা চাব অহাবলৈ আহিব পাৰিব অলপ বেক কেমেৰা কৰি বাকীখিনি দেখাই দিওঁ ভি মাৰ্ট বহুত গান লাগি আছে ভি মাৰ্টত এয়া ভি মাৰ্টৰ এড্ৰেছটো হৈছে মৰিগাঁও SBI অপজিটত হয় য'ত ফেশ্বন চিটি আছে মানে কলকাতা বজাৰ খুলিছিলে তাৰ একদম কাষতে হয় কলকাতা বজাৰ পাৰ হয় মানে ফেশ্বন চিটি পাৰ হয় পায় আগতে নামটো কলকাতা বজাৰ আছিল এতিয়া ফেশ্বন চিটি দিলে তো ফেশ্বন চিটি পাৰ হৈয়ে একদম লগতে হয় ভি মাৰ্ট নতুনকৈ খুলিছে ধূপ চাকি জ্বলাব আহিছিলোঁ তাৰপিছত ভাবিলোঁ ভি মাৰ্টত এবাৰ সোমাই যাওঁ যিহেতু মই অহাও নাই নতুন আৰু বহুত মানুহ হৈছে ভালো লাগিছে এইফালে আছে টাইল ৰুম এইটো জেন্টছৰ ফ্ল'ৰ হয় আৰু এইফালে জেন্টছৰ ফ্ল'ৰ এইটো টাইল ৰুম হয় তো গ্ৰাউণ্ড ফ্ল'ৰটো হৈছে জেন্টছৰ ফ্ল'ৰ আৰু এতিয়া ওপৰলৈ যাওঁ আমাৰ কাপোৰ চাওঁ ভাগিনজনীক বোলে পূজা বুলি কিবা এটা লাগে তো চাওঁ কিমান ফুল কাপোৰ ভৰপূৰ কাপোৰ এইফালে এণ্ট্ৰি গেট ইফালে আছে এইটো চাইডে আছে কেছ কাউণ্টাৰ ওপৰলৈ যাওঁ চাওকচোন মানুহৰ ভিৰ যাবলৈ জেগা নাই ৰাস্তাই নাযাবলৈ ইমান মানুহৰ ভিৰ ওপৰলৈ যাওঁ ভাল লাগে আৰু কাপোৰবোৰৰ দাম বেছি নহয় এই চাৰ্টবোৰৰ দাম 399 টকা যিহেতু এইবোৰ চাৰ্ট ইমান ধুনীয়া কাপোৰ কোৱালিটিটো ভাল গতিকে ল'বই 399 মানে 400 টকা অলমষ্ট তো বহুত জেন্টছৰ বহুত কাপোৰ আছে ফুল কাপোৰ একদম ভাল লাগিছে এতিয়া যাওঁচোন ওপৰলৈ ভাগিনজনী আৰু বাক বিচাৰি ফুৰিছোঁ ক'ত বা বিচাৰি ফুৰিছোঁ মই বিচাৰি ফুৰিছোঁচোন তোমাক এতিয়া গৈ আছোঁ ওপৰলৈ এইটো ফাৰ্ষ্ট ফ্ল'ৰটো লেডিছৰ ফ্ল'ৰ ৱাও ইমান বেছি কালেকশ্যন আছে আৰু বহুত ডাঙৰ গাৰ্লছ বয়জ লিখা হৈ আছে ৱাহ বহুত ডাঙৰ ৰে ৱাহ কি ধুনীয়া কালেকশ্যন আছে লেডিছৰো বহুত ধুনীয়া কালেকশ্যন আছে পুৰা ফুল কাপোৰে ফুল পুৰা ইয়াতে এইকেইটা গোটেইকেইটা টাইল ৰুম এইটো ফাৰ্ষ্ট ফ্ল'ৰত আছোঁ আমি এতিয়া লেডিছৰ ফ্ল'ৰ আৰু গোটেইকেইটা টাইল ক'ত হ'লনে
wow, kids frockবোৰ different stylish frock. লেডিজৰ ফ্লৰত ইমান ধুনীয়া ধুনীয়া ৱেষ্টাৰ্ণ ড্ৰেছবোৰ আছে, ইমান ভাল লাগিছে দেখি পিনি। এইবিলাক চব শ্বৰ্টছ, কোৱালিটি কাপোৰৰ কোৱালিটি বহুত ধুনীয়া। গৰম কাপোৰো আহিছে বৰ্তমান। এয়া পে'মেণ্ট কৰিব লাগে। আৰু মৰিগাঁৱত যিমান শ্বপিং মাৰ্কেট খুলিছে, যেনেকৈ ভি মাৰ্ট, আজি যোনখন আহিছোঁ ভি মাৰ্ট, পাই মাৰ্ট, বিশাল, এম বজাৰ, ফেশ্বন চিটি, ছায়া ষ্ট'ৰ, যিমান শ্বপিং মাৰ্কেট খুলিছে আমাৰ ভালেই হৈছে মৰিগাঁও মানুহখিনিৰ কাৰণে, কাৰণ মৰিগাঁও যিখিনি ল'ৰা ছোৱালীয়ে সংস্থাপনো পাইছে বুলি ক'ব পাৰি। তো সেইটো এটা ভাল হৈছে, মাৰ্কেটবোৰ যিমান খুলিছে ভালেই হয়। তো এতিয়া ভাগিনজনীৰ কাৰণে এইটো টি চাৰ্ট ল'লোঁ আৰু মাৰ কাৰণে দোকানৰ পৰা আজি চাদৰ মেখেলা কিনিম। তো এতিয়া পে'মেণ্ট কৰিব যাওঁ কাউণ্টাৰত। আজি ভিডিঅ'টো ইমানখিনি সামৰণি মাৰিছোঁ। যদিহে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নতুন এটি ৰাতিপুৱা হ'লে নতুন এটি ভিডিঅ' হ'লে আকৌ আপোনালোকক লগ পাম। আজি ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। যিসকলে গম পোৱা নাই ভি মাৰ্ট খুলিছে বুলি, আহিব পাৰিব আপোনালোক। এতিয়া আমি ভি মাৰ্টৰ পৰা আকৌ পূজা মণ্ডপত পালোহি। পূজা মণ্ডপত এতিয়া প্ৰসাদ দিব, প্ৰসাদ খাম, তাৰপিছত অলপ সময় থাকিম আৰু তাৰপিছত যাম ঘৰলৈ।